Hello friends, Jutire Akha চেনেললৈ মই আপোনালোক সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো চিঙৰা বনোৱা পদ্ধতি। আহকচোন চাও ঘৰতে কেনেদৰে চিঙৰা বনাব পাৰি। তাৰ বাবে মই লৈছো দুটা বইল আলু, 1 কাপ ময়দা লৈছো, মটৰ লৈছো আধা কাপ, ইয়াৰ পিছত লৈছো এটা ডাঙৰ পিয়াজ সৰু সৰুকৈ কাটি লৈছো, দুটা কেঁচা জলকীয়া কাটি লৈছো, বাদাম লৈছো সৰু চামুচেৰে 1 চামুচ, আদা নহৰু অকণমান থেতেলিয়াই লৈছো 1 চামুচ, সৰু চামুচেৰে ধনিয়া অকণমান লৈছো সৰু সৰুকৈ কাটি লৈছো। ইয়াৰ পিছত মই লৈছো জিৰা পাউডাৰ সৰু চামুচেৰে আধা চামুচ, গৰম মছলা পাউডাৰ সৰু চামুচেৰে আধা চামুচ, চাট মছলা লৈছো সৰু চামুচেৰে আধা চামুচ, হালধি গুড়ি লৈছো সৰু চামুচেৰে আধা চামুচতকৈ অকণমান কম, নিমখ আপুনি সোৱাদ অনুযায়ী ল'ব, আৰু ৰিফাইন তেল লৈছো চিঙৰাখিনি ফ্ৰাই কৰাৰ কাৰণে। প্ৰথমতে মই ময়দাখিনি ডাঙৰ প্লেট এখনত লৈ লৈছো আৰু ইয়াতে সৰু চামুচেৰে তেল দি ল'ম, 4 চামুচ সৰু চামুচেৰে তেল দি লৈছো, নিমখ দি ল'ম সৰু চামুচেৰে আধা চামুচতকৈ অকণমান কম, আৰু গোটেইখিনি বস্তু ভালদৰে মই মিক্স কৰাই ল'ম যাতে তেলখিনি আৰু ময়দাখিনি লাডু লাডু গুটি গুটি হৈ নাথাকে, তাৰ বাবে ভালদৰে হাতেৰে মিক্স কৰাই ল'ব অকণমান টাইম। এতিয়া ইয়াতে একেবাৰে অলপ অলপকৈ পানী এড কৰি গৈ আছো আৰু ভালদৰে হাতেৰে মিক্স কৰাই গৈ আছো। আপুনি ৰুটি যেনেদৰে বনায় ঠিক তেনেদৰে কোমলকৈ পানীখিনি অলপ অলপকৈ এড কৰিব, একেলগে এড কৰি নিদিব। আছে হৈ গৈছে। এতিয়া এইখিনি মই 10 মিনিটৰ কাৰণে ঢাকি ৰাখি থৈ দিম। তাৰপিছত মই বইল আলুখিনি ভালদৰে হাতেৰে পিটিকি লৈছো, একেবাৰে বহুত বেছি পিটিকি নল'ব, 70-80% মান মিহি হোৱালৈকে পিটিকিব, বেছি ইয়াতকৈ মিহি নকৰিব, ঠিক এনেকুৱা। ইয়াৰ পিছত মই কেৰাহীটো গৰম হ'ব দিছিলোঁ আৰু গৰম হোৱাৰ পিছত ইয়াতে ডাঙৰ চামুচেৰে 1 চামুচ তেল দি দিছোঁ। তেলখিনি গৰম হ'ব দি দিছোঁ আৰু গৰম হোৱাৰ পিছত ইয়াতে কাটি থোৱা পিঁয়াজখিনি মই এড কৰি দিছোঁ। গেছৰ ফ্লেমটো মিডিয়াম ৰাখিছোঁ, একেলগতে কেঁচা জলকীয়া কেইটাও দি দিছোঁ, মিক্স কৰাই লৈছোঁ আৰু 1 মিনিট সময় মিডিয়াম ফ্লেমত এইখিনি ফ্ৰাই কৰি ল'ম। হৈ গৈছে। এতিয়া মই আদা নহৰুখিনি দি দিছোঁ, আদা নহৰুৰ কেঁচা টেষ্টটো গুচি যোৱাৰ বাবে কেইছেকেণ্ডমান এইখিনি মই পিঁয়াজৰ লগত ভালদৰে মিক্স কৰাই লৈছোঁ, লৰাই দিছোঁ। তাৰপিছত মটৰখিনি ইয়াতে এড কৰি দিম, মিক্স কৰাই ল'ম আৰু মটৰখিনি মিডিয়াম ল' ফ্লেমত আপুনি ঢাকনি দি দিব পাৰে, ঢাকনি দি 2 পৰা 3 মিনিট সময় ফ্ৰাই কৰি ল'ম যাতে অকণমান মটৰখিনি ভালদৰে সিজি উঠে। হৈ গৈছে, মটৰখিনি কিছু সিজি উঠিছে, এবাৰ মিক্স কৰাই ল'ম আৰু এতিয়া ইয়াতে হালধি গুড়িখিনি দি দিম। তাৰপিছত বাকী গোটেই যিখিনি মই মছলা গুড়ি ৰাখিছিলোঁ, গৰম মছলা, তাৰপিছত জিৰা গুড়ি আৰু চাট মছলা, গোটেইখিনি বস্তু মই দি লৈছোঁ একেলগতে আৰু মিক্স কৰাই ল'ম গোটেইখিনি। নিমখখিনিও দি লৈছোঁ, নিমখ মই ইয়াতে সৰু চামুচেৰে আধা চামুচতকৈ অকণমান কম নিমখ দিছোঁ, কাৰণ চাট মছলাত ভালেখিনি নিমখ এড হৈ থাকে, গতিকে আপুনি এইটো কথা ধ্যান ৰাখিব। দি দিছোঁ, চাট মছলাটো অপশ্যনেল হয়, আপুনি নিদিবও পাৰে। মিক্স কৰাই লৈছোঁ মছলাখিনি কেইছেকেণ্ডমানৰ কাৰণে। তাৰপিছত ইয়াতে মই এতিয়া বাদামখিনি দি দিম, আপুনি বাদামৰ সলনি কাজুও দি দিব পাৰে যদি আপুনি বিচাৰে। তাৰপিছত এতিয়া আলুখিনি দি দিম, গোটেইখিনি আলু দি লৈছোঁ আৰু জুইটো ল'ৰ পৰা মিডিয়াম কৰি লৈছোঁ আৰু মিডিয়াম ফ্লেমত আলুখিনি গোটেইখিনি মছলা আৰু মটৰৰ লগত ভালদৰে 1-2 মিনিট সময় ফ্ৰাই কৰি ল'ম। গোটেইখিনি একেবাৰে ভালদৰে মিক্স কৰাই ল'ব, ভালদৰে এনেদৰে তল ওপৰ কৰি মিক্স কৰাই লৈছোঁ আৰু তাৰপিছত গেছটো অফ কৰাৰ আগতে ইয়াতে কাটি থোৱা ধনিয়াখিনি মই
এড কৰি দিম ধনিয়াখিনি দি মিক্স কৰাই লগে লগে আপুনি গেছটো অফ কৰাই দিব মিক্স কৰাই লম গুটেখিনি লগে লগে গেছটো অফ কৰাই দিম আৰু এইখিনি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম ইয়াৰ পিছত মাৰি থোৱা ময়দাখিনি 15-10 মিনিট হৈ গৈছে সেইখিনি মই আকৌ এবাৰ ভালদৰে হাতেৰে মাৰি লৈছো আৰু ৰুটিৰ যেটো আকাৰ হয় ৰুটিৰ আকাৰৰ সমানে ইয়াৰ লাডু বনাই লম ঠিক এনেকুৱাকৈ লাডু বনাই লৈছো লাডুখিনি গোল কৰি চেপেটা কৰি লম একেবাৰে ৰুটিৰ দৰে হয় ৰুটি বা পৰঠা বা ৰোল বনাওতে আপুনি যেটো কৰে ঠিক তেনেদৰে কৰিব পাৰে অকনমান ময়দা লৈ লৈছো আৰু এনেদৰে চেপেটা কৰি ভালদৰে ৰুটিৰ সমানে পৰঠাৰ সমানে মই বেলি লম হৈ গৈছে এতিয়া ৰুটিখনৰ মাজেৰে মই চুৰিৰে ভালদৰে দুটা ভাগ কৰি লম কাটি মই যেনেদৰে কৰিছো ঠিক তেনেদৰে কৰিব মাজেৰে দুটা ভাগ কৰি লৈছো আৰু এটা ভাগ মই হাতৰ তলি উঠাই লম ইয়াৰে পিছত তলৰ যেটো সমান সাইড হয় এটা মই ওপৰলৈকে দি দিছো মই যেনেদৰে দিছো আপুনি একেবাৰে ধ্যান দি চাব আৰু এটা সাইডৰ ওপৰত মই এনেদৰে পানী দি দিছো আঙুলিৰে অকনমান পানী দি আনটো সাইড ইয়াৰে ওপৰত দি দিছো আৰু আপুনি এইখিনি একেবাৰে ভালদৰে ফাকবিলাক মাৰি দিব যাতে ভিতৰত তেল হুমাই না যায় একেবাৰে ভালদৰে দি দিব মই যেনেদৰে দি দিছো জইনটো একেবাৰে মাৰি দিব এসাও তাৰ পিছত মই সৰু চামুচেৰে 2 চামুচ সবজি ইয়াৰে ভিতৰত দি দিম সবজি লৈ লৈছো আৰু ভিতৰত দি দিছো আপুনি ৰুটিখন বেলুতে পাতল নকৰিব কাৰণ যদি আপুনি ৰুটিখন বেলুতে পাতল কৰে তেতিয়া হলে সবজিখিনি ৰুটিখনৰ বাহিৰলৈকে ফাটি যোৱাৰ সম্ভাৱনা থাকে গতিকে আপুনি ৰুটিখিনি পাতল নকৰিব মিডিয়াম আকাৰত বেলিব এনেদৰে গুটে সাইডটোত ওপৰত মই পানী দি দিছো আঙুলিৰে আৰু এনেদৰে মই লগাই দি গৈছো মই আকৌ এবাৰ দেখাই দিছো সিঙৰা বনোৱা পদ্ধতিটো এনেদৰে ভাজ খুৱাই লব এটা সাইড আৰু ওপৰত অকনমান পানী দি লব আঙুলিৰে বেছিকৈ পানী নিদিব আনটো সাইড ইয়াৰে ওপৰত দি দিব দি আপুনি গুটেখিনি তলৰ পৰা ওপৰলৈকে জইনখিনি মাৰি দিব যাতে ফুটা নৰয় হেইটো আপুনি ধ্যান ৰাখিব ঠিক এনেদৰে মাৰি লব গুটেখিনি তলৰ পৰা ওপৰলৈকে ভালদৰে ফুটাখিনি মাৰি লব জইন দি দিব তাৰ পিছত সৰু চামুচেৰে 2 চামুচ সবজি লৈ লব আৰু সবজিখিনি ইয়াৰে ভিতৰত দি দিব সো 2 চামুচ লৈ লৈছো সবজি আৰু ইয়াৰে যেটো ওপৰৰ সাইডখিনি ৰুটিখনৰ তাৰ আপুনি হাতৰ আঙুলিৰে অকনমান পানী লৈ গুটে সাইডটোতে আপুনি এনেদৰে দি দিব বেছিকৈ নিদিব এনেদৰে পানী লগাই লব গুটে সাইডটোতে তাৰ পিছত এনেদৰে আপুনি দুটা সাইড লগাই দিব চাই লওক ভালদৰে মই আকৌ এবাৰ কৈছো আপুনি একেবাৰে ফুটা নাৰাখিব যাতে ভালদৰে গুটে সাইডখিনি লাগি যায় হেইটো আপুনি ধ্যান ৰাখিব আনফালে কেৰাহী এটা গৰম হ'ব দি দিছিলো আৰু গৰম হোৱাৰ পিছত ইয়াতে মই ডাঙৰ চামুচেৰে 6 পৰা 7 চামুচ মান তেল দি দিছো তেলখিনি আপুনি একেবাৰে ভালদৰে গৰম হ'ব দিব আৰু গৰম হোৱাৰ পিছত জুইটো একেবাৰে লো কৰি দিব তেলখিনি গৰম হৈ গৈছে এতিয়া জুইটো একেবাৰে লো কৰি দিম আৰু সিঙৰা যেতিয়া আমি বনাম তেতিয়া আপুনি ধ্যান ৰাখিব এটা কথা মাত্ৰ মনত ৰাখিব যাতে লো ফ্লেমত বনায় জুইটো একেবাৰে কমাই লৈছিলো আৰু কম জুইত মই এনেদৰে দুটা সিঙৰা দি দিছো গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে এটা সাইড ফ্ৰাই কৰি লব আৰু আনটো সাইড তাৰ পিছত উলুটাই ফ্ৰাই কৰি লব কেই মিনিটমান পিছত আনটো সাইড উলুটাই দিছো আৰু আনটো সাইডো একেবাৰে লো ফ্লেমত ফ্ৰাই কৰি লম হৈ গৈছে এতিয়া মই টিস্যু পেপাৰত ইয়াৰ এক্সট্ৰা অইলটো উলাই যোৱাৰ বাবে উলিয়াই লৈছো সিঙৰাখিনি লো ফ্লেমত
6-8 মিনিটৰ সময়ত হৈ যায় এসা হৈ গল ঠিক এনেদৰে আপুনি গুটেখিনি চিঙৰা বনাই লব কিমান কম সময়ৰ ভিতৰতে আপুনি ঘৰতে চিঙৰা বনাই তৈয়াৰ কৰি ইয়াক পৰিবেশন কৰিব পাৰে আপুনি ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব কেনেকুৱা পালে মোক জনাব যদি ভিডিওটো চাই আপোনালোকে ভাল পালে তেতিয়া হলে লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটোক যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব এতিয়ালৈকে আহিছো ধন্যবাদ